Dear students, today we will continue the exercise and from the question number 12. The question number 12 is given as 15 years from now, Robi's age will be 4 times his present age. Robi azir para 15 bosor pasot, okay? Future kotha koise pasot Robi's boyok bortoman boyokor 4 times hobo, sari gun hobo. What is Robi's present age? Robi's bortoman boyok tu uliabo lage. Sari bosor pisot boyok kiman hobo hetu koi dise. এটো তোমাৰ 4 টাইমছ হ'ব আৰু প্ৰেজেন্ট এজটো কিমান হ'ব উলিয়াব লাগে সো ধৰি লওঁ লেট বৰ্তমান বয়সটো ধৰি লওঁ ৰবিছ প্ৰেজেন্ট এজ ইজ ইকুৱেল টু x হল বৰ্তমান x বছৰ বুলি ধৰি ললো নাও 15 ইয়ৰ্স লেটাৰছৰ পিছত ৰবিৰ বয়স কিমান হ'ব হ'ব আফটাৰ 15 ইয়ৰ্স আফটাৰ 15 years Robi's age will be kiman hobo bortoman x bosor asil 10 bosor 15 bosor kiman hobo 10 plus 5 15 to bortoman jodi x thake 15 bosor pisor hobo x plus 15 years okay buji paisa next keneke korim saba according to question ki dia ase sao বর্তমান বয়স x বছৰ ধৰিলু 15 বছৰ পিছত x plus 15 years ধৰিলু তে কোৱেশ্চনটো দিয়া আছে 15 years from now 15 বছৰ পিছত ৰবিছ এজ উইল বি 4 টাইমছ হিজ প্ৰেজেন্ট এজ 15 বছৰ পিছত যোনটো বয়স হ'ব হেতু বৰ্তমান বয়সৰ 4 গুণ হ'ব মানে কি কৈছে 15 বছৰ পিছত যোনটো বয়স হ'ব 15 বছৰ পিছত x plus 15 বছৰ হ'ব হেতু কাৰ হতি সমান হ'ব বৰ্তমান বয়সৰ 4 গুণ বৰ্তমান বয়স আছিল x আৰু তাৰ 4 গুণ হ'ব 4 টাইমছ মানে x plus 15 is equal to 4x linear equation পাই গলো solve করা ওলাই যাব so এটো 4x আছে x টো মই হি ফালে লৈ যাও 15 is equal to 4x minus x so interchange কৰি বা ৰাখি দিও 15 is equal to 3x next কি কৰো interchange কৰি দিও ইফালে টো ইফালে আনো ইফালে টো ইফালে আনো so 3x is equal to 15 x is equal to কিমান হ'ব 15 divided by 3 is equal to 5 x is equal to 5 মানে প্রেজেন্ট এজ কিমান পালো প্রেজেন্ট এজ টু পাই গলো 5 ইয়ার্স কারণ প্রেজেন্ট এজ x বলি ধৰিলু আৰু 15 ইয়ার্স অৰ পিছত কিমান হ'ব x plus 15 মানে 15 plus 5 20 ইয়ার্স সো 20 ইয়ার্স টু উলিয়াব নালাগে কাৰণ তোমাক কৈছে প্রেজেন্ট এজ টু হে উলিয়াব দিছে সো প্রেজেন্ট এজ উলাই গল Question number 13. A rational number is such that when you multiply it by 5 by 2 and add 2 by 3 to the product, you will get minus 7 by 2. What is the number? Agote enekwa korai hisu ekdom easy nije koribo parila ha totobi ma kora disu. A rational number is such that eta rational number eneke ase je tak 5 by 2 re multiply kori juntu result pam tar logot jodi 2 by 3 add koru tente hole ami answer pam minus 7 by 12. Teta number tu kiman hobo? Ma asamizoru likhi disu dhuniyake. সো সাবা কোয়েশ্চনটো জাস্ট আমি রেশনাল নাম্বারটো কি ধৰি লম লেট দা রেশনাল নাম্বার নাম্বারটো শর্টত লিখিছো নাম্বার বি এক্স ওকে সো কোয়েশ্চন নাম্বারটো কি কোয়েশ্চনতে কি কৈছে অ্যাকর্ডিং টু কোয়েশ্চন কি কৈছে যেতিয়া রেশনাল নাম্বারটোৰ লগত 5/2 মাল্টিপ্লাই কৰো 5/2 মাল্টিপ্লাই কৰো এক্সৰ লগত 5/2 মাল্টিপ্লাই কৰো আৰু যোনটো রিজাল্ট পাম সো এক্সৰ লগত 5/2 মাল্টিপ্লাই কৰি কোনটো ৰিজাল্ট পালো এক্স ইনটু 5/2 এটো আমাৰ ৰিজাল্ট ৰিজাল্টৰ লগত যদি আকৌ 2/3 এড কৰো 2/3 এড কৰি দিলো এই মাল্টিপ্লিকেশ্বন ৰিজাল্টৰ লগত 2/3 এড কৰিলো তেতিয়া আমি টোটেল ফাইনাল ৰিজাল্ট কিমান পাম -7/12 পাম মানে দিস ইকুৱেল টু -7/12 আৰু তেতিয়া আমাৰ নাম্বাৰটো সুধিছে মানে এক্সৰ ভ্যালু ইয়াৰ পৰা উলিয়াই দিলে আমাৰ আনসার হৈ গল সো আমি ইকুৱেশ্বনটো পাই গলো এক্স ইনটু 5/2 প্লাস 2/3 is equal to -7/12 আৰু এটো যদি আমি সলভ কৰো আমি আনসার পাম -1/2 -1/2 উইল বি আৱাৰ আনসার তোমালোকে নিজে কৰি চাবা আৰু কৰি চাই মোক এটো দেখাবা এটো একদম সিম্পল হয় সো এই ইকুৱেশ্বনটো সলভ কৰিলে এক্সৰ ভ্যালু যোনটো পাবা হেতুৱে হ'ব আমাৰ ৰিকোয়ার্ড নাম্বাৰটো হে নাম্বাৰটো ঠিক আছে সো নেক্সট কোৱেশ্চনটো আছিল সোৱা লক্ষ্মী ইজ এ কেচিয়াৰ ইন এ বেংক বেংকৰ যোনে পইচা গণনা কৰে যে সেই গণনা পইচা দিয়া পইচা উলিওৱা সেই মানুহটো কেচিয়াৰ বুলি কোৱা হয় ঠিক আছে
লক্ষ্মী মানে এটা বেংকৰ কেচিয়াৰ সি হেজ কাৰেন্সি কাৰেন্সি মানে নোট কিমান টকীয়া ইণ্ডিয়ান কাৰেন্সি ফৰেইন কাৰেন্সি তেনেকৈ থাকে কাৰেন্সি মানে মুদ্ৰা মুদ্ৰা ব্যৱস্থাটোক কাৰেন্সি বুলি কোৱা হয় ইংলিছত সি ইউ আৰ আৰ ই এন চি ৱাই কাৰেন্সি সি হেজ কাৰেন্সি নোটছ অফ ডেনমিনেশ্যনছ ডেনমিনেশ্যনছ মানে কিমান টকীয়া দহ টকীয়া বিশ টকীয়া সেইটোক বুজায় সি হেজ কাৰেন্সি নোটছ অফ ডেনমিনেশ্যনছ ৰুপিজ হাণ্ড্ৰেড ৰুপিজ ফিফটি এণ্ড ৰুপিজ টেন অ'কে তাইৰ হাতত এশ টকীয়া পঞ্চাছ টকীয়া আৰু দহ টকীয়া নোট আছিল দ্য ৰেচিঅ' অফ দ্য নাম্বাৰ অফ দিছ নোটছ ইজ টু ইজ টু থ্ৰী ইজ টু ফাইভ আৰু সেই নোটবিলাকৰ অনুপাত মুদ্ৰাবিলাকৰ অনুপাত হৈছে টু ইজ টু থ্ৰী ইজ টু ফাইভ দ্য টোটেল কেছ উইথ লক্ষ্মী ইজ ফ'ৰ লাখ আৰু লক্ষ্মীৰ হাতত টোটেল কেছ টকা আছিল কিমান টকা চাৰি লাখ টকা আছিল হাউ মেনি নোটছ অফ ইটছ ডেনমিনেশ্যন ডাছ চি হেভ চ' তাইৰ হাতত প্ৰত্যেক এই এশ টকীয়া কিমান টকা আছে পঞ্চাছ টকীয়া কিমান টকা আছে দহ টকীয়া কিমান টকা আছিল টোটেল সেইটো সুধিছে প্ৰত্যেকটো ছেপাৰেট ডেনমিনেশ্যনত কিমানকৈ টকা তাইৰ হাতত আছিল টোটেল আছিল চাৰি লাখ টকা এশ টকীয়া নোটৰ কিমান টকা আছিল পঞ্চাছ টকীয়া কিমান টকা আছিল আৰু দহ টকীয়া কিমান টকা আছিল সেইটোৱে সুধিছে তোমালোকক যিহেতু চোৱা ইয়াত টু ইজ টু থ্ৰী ইজ টু ফাইভ ৰেচিঅ' দিয়া আছে ৰেচিঅ' দিয়া থাকিলে মই কেনেকৈ ধৰে কৈছোঁ চ' এইকেইটা হৈছে হাণ্ড্ৰেড ফিফটি আৰু টেন ৰুপিজ নোটৰ ৰেচিঅ' চ' আমি ধৰিম লেট দ্য নাম্বাৰ অফ নোটছ অফ দ্য নাম্বাৰ অফ নোটছ অফ ৰুপিজ হাণ্ড্ৰেড ৰুপিজ ফিফটি এণ্ড ৰুপিজ টেন বি কিমান ধৰিম ৰেচিঅ'টো ধৰিম টুৱাইচ এক্স থ্ৰী এক্স ফাইভ এক্স অ'কে দিয়াৰ ফৰ ভেলু অফ ফিফটি কিমান হ'ব ভেলু অফ ৰুপিজ ফিফটি পঞ্চাছ টকীয়া নোটৰ কিমান টকা আছিল চাম চ' টু চোৱা চৰি পঞ্চাছ টকীয়া নোটৰ ভেলুটো কিমান হ'ব চাম চ' ভেলু হ'ব পঞ্চাছ টকীয়া নোটৰ চ' ফাৰ্ষ্ট পঞ্চাছ টকীয়া নহয় এশ টকীয়া নোট আছিল ৰুপিজ হাণ্ড্ৰেড এশ টকীয়া নোটৰ ভেলু কিমান হ'ব চাবা ৰেচিঅ' আছিল টুৱাইচ এক্স চ' টুৱাইচ এক্স ইনটু এশ টকীয়া নোটৰ এটা নোটৰ মূল্য কিমান এশ টকা চ' ভেলু কিমান হ'ব টুৱাইচ এক্স ইনটু হাণ্ড্ৰেড মানে টু হাণ্ড্ৰেড এক্স ছিমিলাৰলি ভেলুকেইটা উলিয়াই ল'ব লাগিব ভেলু অফ ৰুপিজ ফিফটি পঞ্চাছ টকীয়া নোটকেইটাৰ ভেলু কিমান হ'ব চাওঁ চ' ৰেচিঅ' আছিল ফিফটিৰ কাৰণে থ্ৰী এক্স থ্ৰী এক্স আৰু এটা পঞ্চাছ টকীয়া নোটৰ ভেলু কিমান হয় পঞ্চাছ টকা অ'কে চ' ওৱান ফিফটি এক্স থ্ৰী ইণ্টু ফাইভ ওৱান ফিফটি এক্স ছিমিলাৰলি ভেলু অফ কিমান টকীয়া নোট আছিল লাষ্ট দহ টকীয়া অ'কে ৰুপিজ টেন ইজ ইকুৱেল টু ৰেচিঅ' আছিল ফাইভ এক্স দহ টকাৰ কাৰণে ইনটু দহ টকা নোটৰ মূল্য হৈছে দহ টকা চ' এইটো ফিফটি এক্স চ' অলৱেজ ভেলুকেইটা উলিয়াই ল'ব লাগিব এতিয়া চোৱা একৰ্ডিং টু কুৱেশ্যন ওলাই যাব এনচাৰ এই গোটেইকেইটা ভেলু দুশ টকীয়া নোটৰ ভেলু ইমান পঞ্চাছ টকীয়া নোটৰ ভেলু ইমানৰ চৰি পঞ্চাছ টকীয়া ভেলু ইমান আৰু দহ টকীয়াৰ ভেলু ইমান এই গোটেইকেইটাৰ ভেলু লৈ মুঠ টোটেল ভেলু দিয়া আছিল তোমাক কিমান চাৰি লাখ টকা চ' এই গোটেইকেইটা এড কৰিলে তুমি কিমান পাবা ফ'ৰ লাখ চ' টু হাণ্ড্ৰেড এক্স প্লাছ ওৱান ফিফটি এক্স প্লাছ ফিফটি এক্স ইজ ইকুৱেল টু ফ'ৰ লাখ অ'কে চ' ফ'ৰ লাখ ভেলু পাই যাবা এতিয়া তুমি ইয়াৰ পৰা এক্স উলিয়াই দিয়া এক্স উলিয়াই দি এই ইটছ ভেলুকেইটাত বহাই দিয়া বহাই দিলে তোমাৰ এশ টকীয়া নোটৰ কিমান কিমান ভেলু বা কিমান টকা আছে পঞ্চাছ টকীয়া নোটৰ কিমান ভেলু বা কিমান টকা আছে আৰু ছিমিলাৰলি দহ টকীয়া নোটৰটোও পাই যাবা এতিয়া চাওঁ এক্স কিমান ওলায় টু হাণ্ড্ৰেড এক্স প্লাছ ওৱান ফিফটি এক্স প্লাছ ফিফটি এক্স কিমান হ'ব ফ'ৰ হাণ্ড্ৰেড এক্স চ' এইটো হৈ গ'ল ফ'ৰ হাণ্ড্ৰেড এক্স ইজ ইকুৱেল টু ফ'ৰ লাখ এক্স ইজ ইকুৱেল কিমান ফ'ৰ হাণ্ড্ৰেড ইয়াৰ লগত মাল্টিপ্লাই হৈ গৈছে ৰাইট ছাইডে গ'লে ডিভাইড ইয়াৰ দুটা শূন্য ইয়াৰ দুটা শূন্য কেঞ্চেল গ'ল টু জিৰ' কেঞ্চেল চা ফ'ৰে ফ'ৰ থাউজেণ্ডক ডিভাইড কৰিলে কিমান যায় থাকি গ'ল তোমাৰ ফ'ৰ থাউজেণ্ড ডিভাইডেড বাই ফ'ৰ চ' ফ'ৰে ফ'ৰ থাউজেণ্ডক যদি ডিভাইড কৰি চাবা ওৱান থাউজেণ্ড পাবা এনচাৰ অ'কে চ' এক্সৰ ভেলু ওৱান থাউজেণ্ড দেয়াৰ ফৰ ইটছ নোটৰ ভেলু পাই যাম চ' নাম্বাৰ অফ চ' দুশ টকীয়া নোটকেইটা আছিল ৰেচিঅ' টুৱাইচ এক্স অ'কে ভেলু উলিয়াব দিলে টু হাণ্ড্ৰেড এক্স উলিয়াব লাগিব আৰু নোটকেইটা আছে উলিয়াব দিলে টুৱাইচ এক্স তোমাক কুৱেশ্যনত কি কৈছে
মুঠ কেছ টকা ইমান প্রত্যেকটো নোটৰ কিমান টকা তাই হাতত আছে সো প্রত্যেকটো নোটৰ কিমান টকা তাই হাতত আছে হেতু উলিয়াব দিছে তোমাক সো এখিনিতে অকণমান মিষ্টেক এটা আছে সোৱা প্রত্যেকটো নোটৰ কিমান টকা আছে সোধা নাই তোমাক কুৱেশ্চনটো সুধিছে হাউ মেনি নোটস অফ ইটস ডেনমিনেশন ডাজ সি হ্যাভ প্রত্যেকটো নোটৰ কিমান টাকৈ তাই হাতত আছে কিমান টাকৈ টকা নহয় এইটো কিমান টাকৈ কৈ দিবা টাক ততকে টাক কতকে কৈ সো প্রত্যেকটো নোটৰ কিমান টাকৈ তাই হাতত আছে সো নাম্বার অফ নোটস উলিয়াব দিছে মানে সো নাম্বার অফ রুপিস হান্ড্রেড নোটস কেটা হব এক্সর ভ্যালু পাই গলো সো হান্ড্রেডর কারণে আছে রেশিও টুয়াইস এক্স সো টু ইন্টু ওয়ান থাউজেন্ড মানে টু থাউজেন্ড দুহেজারটা তাই হাতত এশ টকিয়া নোট আছে সিমিলারলি নাম্বার অফ রুপিস ফিফটি নোটস কেটা থাকিব রেশিও কিমান আছে ফিফটির কারণে থ্রি এক্স সো থ্রি ইন্টু ওয়ান থাউজেন্ড সো থ্রি ইন্টু ওয়ান থাউজেন্ড মানে থ্রি থাউজেন্ড সো তিনি হাজারটা তাই হাতত পঞ্চাশ টকিয়া নোট আছে নাম্বার অফ রুপিস টেন নোটস দশ টকিয়া নোট কেটা আছে চাও ফাইভ এক্স রেশিও আছিল ফাইভ এক্স সো ফাইভ ইন্টু ওয়ান থাউজেন্ড ফাইভ থাউজেন্ড ওকে সো ফাইভ থাউজেন্ড তা তাই হাতত দশ টকিয়া নোট আছিল সো আমি কি পাই গলো দুহেজারটা এশ টকিয়া নোট তিনি হাজারটা পঞ্চাশ টকিয়া নোট আর পাঁচ হাজারটা দশ টকিয়া নোট কেশিয়ারজনীর হাতত আছিল।